অসমীয়া চেনেলৰ আজি এটা বিশেষ ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম। বৰ্তমান মই উপস্থিত আছোঁ নুনমাটিৰ ইয়াতে আৰু বৰ্তমান চাৰিওফালে পিকনিক খাবলৈ আহিছে সকলোবোৰ। এটা খুব সুন্দৰ গীত এটাৰ শ্বুটিং হৈ আছে, গীতটিৰ বিষয়ে কিছু কথা পাতিম। জাহ্নৱী দত্তৰ যিটো গীতটি গাইছে খুব সুন্দৰকৈ গাইছে গীতটি, আৰু আপোনালোকে খুব কম দিনৰ ভিতৰতে গীতটি শুনিবলৈ পাব। ইয়াতে আমাৰ সকলোখিনি শ্বুটিঙত বৰ্তমান ব্যস্ত হৈ আছে, আৰু মোৰ লগত আছে গীতটিৰ ডাইৰেকশ্যন যোনে কৰিছে নীলনয়ন দা। নীলনয় দাৰ পৰা কিছু কথা জানিব বিচাৰিম গীতটিৰ বিষয়ে। গীতটি একচুৱেলি গাইছে আমাৰ জাহ্নৱী দত্ত, আৰু তেখেতে বৰ্তমান এক্টিং কৰি আছে যিহেতুকে, সেই গতিকে তেখেতৰ বহুত ধুনীয়া গানটো গাইছে। আৰু তাৰ বিষয়ে আৰু শ্বুটিঙৰ কিছুমান মুহূৰ্ত দেখা যায়, তাৰ অকণমান দেৰিকৈ মই আকৌ আহি আছোঁ বাৰু শ্বটটো লৈ লওঁ। যিজনে গীতটি গাইছে তেওঁৰ বিষয়েও কিছু কথা জানিম, তেওঁৰ পৰা গীতটি তেওঁৰ মুখেৰে শুনিবৰ কাৰণে চেষ্টা কৰিম। কিন্তু তাৰ আগতে শ্বুটিঙৰ কিছু দৃশ্য আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ, চাওঁ আহক। গীতটি যিজনী বাইদেৱে গাইছে, বাইদেউজনীৰ ওচৰত আছোঁ। গীতটিৰ বিষয়ে বাইদেউৰ পৰা কিছু কথা জানিব বিচাৰিছোঁ, কিমান দিনৰ পৰিকল্পনা এই গীতটিৰ? হয়, ফাৰ্ষ্ট অফ অল হেল্ল' এভৰিৱান, সকলোৱে ভালে আছে? আৰু আজি ভিডিঅ'টো কৰিবলৈ লৈছোঁ, বহুত দিনৰ লকডাউনৰ আগতে অডিঅ'টো কৰা হৈছিলে, তাৰপিছত আজি বহুত মানে দিনৰ মূৰত আজি ভিডিঅ'টো কৰিবলৈ লৈছোঁ। খুবেই ধুনীয়া পৰিৱেশ, বালিচৰলৈ আহিছোঁ আমি, আৰু খুব ভাল লাগিছে ভিডিঅ' শ্বুটিং কৰি। আমাৰ এতিয়া হ'ল অলৰেডি 2 hours মান হ'ল, আৰু লাগিব। কোনে লিখিছে গীতটি? গীত হেৰি কি কয়, গীতটো লিখিছে আপোনাৰ হেৰি ৰেকিবুলে, ৰেকিবুল হাছানে লিখিছে, আৰু মিউজিক কৰিছে পলাশ গগৈয়ে। এইটো আপোনাৰ প্ৰথম গীত? হয় নহয় নহয়, তাৰ আগতেও মোৰ মই অসমীয়া ছোৱালী বুলি এলবাম ৰিলিজ হৈছিলে, আৰু তাৰ আগতে খৰিকা যায়। তাৰ আগতে আগতে দুটা গীত ইতিমধ্যে ৰিলিজ হৈ গৈছে, অলৰেডি ৰিলিজ হৈছে। নতুন গীতটিৰ কাৰণে শুভেচ্ছা থাকিল। থেংক ইউ। আজি বহুতেই ভাল লাগিছে, সকলোৱে ইমান ধুনীয়াকৈ কোঅপাৰেট কৰিছে একেলগে, আৰু পৰিৱেশটো খুব সুন্দৰ, পৰিৱেশ এটা আছে, পৰিৱেশ খুবেই ভাল লাগিছে। আজি অভিনয়ত কোন কোন আছে মুখ্য চৰিত্ৰত? অভিনয়ত আজি মইতো নিজৰ গান মই নিজে এক্টিং কৰিছোঁ, নিজেই গাইছোঁ আজি, আৰু আমাৰ ৰাতুল দা আছে। হয় হয়। আৰু গীতটি দুকনিমান আপোনাৰ মুখৰ পৰা যদি শুনিব বিচাৰোঁ, যদি শুনাই ভাল লাগিব। সেই নঙলাতে মই দেখিলো তোক, কৈ দিলি তই আই লাভ ইউ মোক, লাজত ৰঙা পৰে দুগাল, ভিতৰি মোৰ লাগিছে ভাল, লাজত ৰঙা পৰে দুগাল, ভিতৰি মোৰ লাগিছে ভাল, ও খুলো হিয়াৰ গেট, আমি হঠাতে হলো ঠাইতে ৰোমিও জুলিয়েট, আমি হঠাতে হলো ঠাইতে ৰোমিও জুলিয়েট। খুব সুন্দৰ। কেতিয়ালৈ ৰিলিজ দিয়া কথা ভাবিছে গীতটি? মই জানুৱাৰী মাঘ বিহুৰ আগতে ৰিলিজ দিম বুলি ভাবিছোঁ। মাঘ বিহুৰ আগতে গীতটি শুনিবলৈ পাব ৰাইজে, সকলোৱে পাব, আশা কৰোঁ সকলোৱে ভাল পাব। মুখ্য চৰিত্ৰত অভিনয় কৰিছে আমাৰ সকলোৰে চিনাকি ৰাতুল দা আছে মোৰ লগত, আৰু গীতটিৰ বিষয়ে ৰাতুল দাৰ মুখৰ পৰা কিছু কথা জানিব বিচাৰিছোঁ। প্ৰথমতে লোকেল অসমীয়াৰ সমগ্ৰ দৰ্শক মোৰ ফালৰ পৰা অভিনন্দন জ্ঞাপন কৰিছোঁ, আৰু ভাল লাগিছে। মই নীলৰ লগত কাম কৰিছোঁ, মই খুব বহুত বছৰ আগৰ পৰা আমি বন্ধু হয় আৰু কাম কৰি আছোঁ, ভাল লাগিছে। আৰু জাহ্নৱীৰ যিটো কণ্ঠত যিটো গান আমি কৰি আছোঁ, যিটো গীতৰ এটা ভিডিঅ' কাম চলিছে, তাৰ কাৰণে মানে এতিয়া এই যিখিনি হৈছে এতিয়ালৈকে খুব ধুনীয়া হৈছে, আৰু পিছলৈ আৰু আমি দিনটো আছে কৰি গোটেইখিনি হয়তো ভাল ভাল লাগিব আৰু। আৰু এতিয়ালৈকে মই ফ্ৰেম চাইছোঁ গোটেই কাম, অভিৰ কেমেৰা ফ্ৰেম, নীলৰ ডাইৰেকশ্যন। আৰু বৰ্তমান কি কামত ব্যস্ত হৈ আছে দাদাই? তেনেকৈ চিৰিয়েলতো আমি দেখা পায়ে আছোঁ, তেনেকৈ চিৰিয়েলতো পূৰা ব্যস্ত দেখি আছে চাগে, একেদৰে বাৰ বুলি হয় হয় আমি চাই আছোঁ সকলোৱে।
তাকে আর নতুন বছর আহি আছে আগতে আগ নতুন বছর বহুত বহুত শুভেচ্ছা জ্ঞাপন করিল তোমালে থাকিল দে ধন্যবাদ আর কেনেকা ধরনের প্ল্যানিং মাঘ বিহু নতুন বছর কি করিম বলি ভাবিছে মোর এখন আর এখন সিরিয়াল আছে বালি মাহি বলে প্রমোশন হয় হয় এখন শুটিং চলি আছে ইতিমধ্যে হয় হয় এখন চলি আছে লগতে এখন চলি আছে একেদুয়ে বারো একেদুয়ে বারো আর মাজত আছে মুভি সিনেমা এখন রিলিজ দেওয়ার কথা আছে হয় হয় যেহেতু লকডাউনের কারণে আমি পিছুয়া হবল হল এই বছরে হওয়া কথা আছে 2000 পিছরে হওয়া কথা আছে তাকে অল সব প্রিপেয়ার্ড হয়েছে হয় হয় রিলিজ দেওয়ার কারণে আমি রেডি হয়ে আছো তো 2021 আমি সেটা পরিকল্পনা করেছো তার লগে লগে হয় বহু ধরনের কাম আছে আমার বিভিন্ন ধরনের পরিচালক প্রডিউসার হয় সবে মূল কথা পাতি আছে হয় চাও আপনার আশীর্বাদ করব লাগবে আর নিশ্চয় নিশ্চয় আমার মরম আশীর্বাদ সদায় আছে আর মই মূল মানে আজি লোকেল অসমিয়া এই যেটু ইউটিউব চ্যানেল হয় তারপর মই মানে সেইটো হয় মই কৈছো নতুন বছর শুভেচ্ছা থাকিল আর এই বছরটো যে যাওয়া বছরটো আমাক বহুত বছর শিকালে আমি বহুত বছর নতুন বস্তু পালো পালো ঘর থাকিলে বহুত দিন ঘর থাকি বহুত কথা শিকিলো বহুত কথা যে ঘর এনেকা থাকিলে বলে লাইফটো এনেকুৱা হব লাগে তার মাঝে মাঝে বহুত ঘাট প্রতিঘাটের মাঝে এই বছরটো পার করো গতিকে অহা বছর যাতে এই গোটেই বিপদবিলাক আমার পৰা নোহোৱা হয় আর আমি সুস্থ হবলে থাকিব তার কারণে আমি গোটেই সকলকে মই মই আহ্বান জানাই আর আমিও দাদার অভিনয় আমার খুব ভালো লাগে গতিকে তাকে প্রডাকশনের দায়িত্ব যিজন ব্যক্তি আছে তেওঁ মোৰ লগত বৰ্তমান উপস্থিত আছে গীতটির বিষয়ে তেওঁ মুখৰ পৰা বৰ্তমান জানিব বিচাৰিছো কেনেকুৱা লাগিছে কি কেনেকুৱা ধৰণৰ একদম ভাল গীতটি জানুবী দত্ত বাইদেউৰ একদম সুন্দৰ গান আপোনালোকে চাওক উপভোগ কৰক আমার কোরিওগ্রাফার আছে আমার নীল নয় আছে প্রোডাকশনের দায়িত্ব মই আছো শুভজ্যোতি দাস কাম করি কেনকা লাগিছে কাম করি বারো বর্তমান ভালো লাগিছে খুবই আর এটা পিকনিক টাইম পিকনিক টাইম আর পরিবেশ টাইম আর পরিবেশটা আপনার দেখা পাইছে পিছফালে একদম পুরো পিকনিক প্লেস একদম আপনার কবই না লাগে একদম বালি পরিবেশ চারিওফালে তাকে আর পাক আছে আমার শুটিং স্পটত বর্তমান আর ফুরির পর জানি বিচার গীতটল কি আশাবাদী কি আশা করেছে গীতটির উপর গীতটি আর রোমিও জুলিয়েট গীতটল মানে বহুত আশাবাদী কারণ বহুত ধুনিয়া ধরনের গীতটা গাইছেও আর অভিনয়ও করেছে সেইখিন বহুত সুখী আর ভাবিছো রাইজর পাড়ায় বহুতখিন গীতটলে আসবে আর আজির দিনটা কেনকা লাগছে রাতেপার লাগছে ছয়ালীর গোটাই দিনটি শুটিং কটাইছি শুটিং স্থলীও বহুত ধুনিয়া হয় হয় খুব ভাল এনজয় করছো আর তাকে আগতে যদি ভিডিও হয়েছিল তারে শুটিং স্পট গেছিল না মানে গইছো তাইলে মানে প্রায় যাও শুটিং মানে সকলখিনিতে মানে এনজয় করবো আর হয় হয় যিকেইজনী ফন্তি নাচিছে গোটেইকেইজনী বর্তমান আছে তেওঁলোকৰ ভাগৰ লাগিছে নাচি নাচি আৰু তেওঁলোকৰ পৰা জানিব বিচাৰিছোঁ কেনেকুৱা লাগিছে ভিডিঅ'টোত কাম কৰি কোৱা মানে জোৰাকৈ কোৱা দূৰত আছোঁ কিন্তু আৰু এইটো প্ৰথম ভিডিঅ' কৰিছা নে আগতে কৰিছিলা আগতে কিহত কৰিছিলা আৰু কি চানো ডেন্স কিমান দিন শিকিলা অ'কে বাকী আৰু আজি ভাল লাগিছে কাম কৰি আৰু এইকেইজনী মাইনা কোনজনী আৰু আপোনালোকে দেখা পাব যেতিয়া ভিডিঅ'টো ৰিলিজ হ'ব তেতিয়াই খুব সুন্দৰকৈ ডেন্স কৰি আছে গালিও খাইছে আপোনাৰ বহুতখিনি বহুতখিনি গালিও খাইছে তাৰ মাজতো বহুত কষ্ট কৰি ৰাতিপুৱাৰ পৰা কষ্ট কৰি আছে আৰু খুব সুন্দৰকৈ আপোনালোকে দেখা পাব ভিডিঅ'টো ৰিলিজ হোৱাৰ পিছত শেষৰ পৰ্যায়ত আহি উপস্থিত হৈছোঁ ভিডিঅ'টো শ্বুটিং শেষে হ'ল ইতিমধ্যে আৰু গধূলিও হ'ল আমি যাওঁ ৰুমলৈ আৰু এই খুব সুন্দৰ ভিডিঅ'টো আহি আছে মাঘ বিহুৰ আগে আগে আপোনালোকে সকলোৱে চাব পাব বুলি চাব পাব গতিকে সকলোৱে চাব চাই কিনি ভাল লাগে বেয়া লাগে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব বুলি আশা কৰিছোঁ আৰু যিসকলে নতুন পোন প্ৰথমবাৰৰ কাৰণে আমাৰ এই লোকেল অসমীয়া চেনেলটো চাই আছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আগলৈও এনেধৰণৰ ভিডিঅ'সমূহ দি যাবৰ কাৰণে চেষ্টা কৰিম বিহাইণ্ড দ্য চিন যিবোৰ ভিডিঅ' কৰা হয় তাৰ বিহাইণ্ড দ্য চিনবোৰ দেখুৱাবৰ কাৰণে চেষ্টা কৰিম লগতে আগলৈ আৰু চাওঁ কি কি কৰিব পাৰোঁ নতুন বছৰত কিবা এটা নতুন কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ তেতিয়াহ'লে আজি লৈ আহিছোঁ আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰে কেমেৰাৰ পিছফালে থকা দাদাজন আছে আৰু দিনটো লাগিয়ে আছে কেমেৰাৰ পিছফালে কওক কেনেকুৱা লাগিল কেনেকুৱা লাগিল বুলি ক'ম মানে সঁচাকৈ ভাল লাগিল দিনটো বহুত ধুনীয়াকৈ গ'ল হয় ঘৰটো হ'ল কি অকণমান পিকনিক যিটো লাষ্ট চানডে ডিচেম্বৰ লাষ্ট চানডে গতিকে অলপ প্ৰব্লেম হ'ল
তথাপি আশা করছো কামটা ভালে হবো বাকি আপনাদের জানাব আর কি হয় কামটো নিশ্চয় আপনাদের সাব চাই কিনে তলত কমেন্ট করে জানাব বাইদ লাস্ট কষ্ট করলে কেন লাগে ফাইনালি ভিডিওটো করা হল খুব ভাল লাগিল করি আছে খুব ধুনিয়া পরিবেশ আর আশা করো আপনাদের ভাল পাবো মাগর বিহুর আগে আগে আই আছে সকলে সাব চাই কিনে শেয়ার করিব ভিডিওটো সাব আর কেনেকুয়া পাইছে জানাব কমেন্ট তলৰ কমেন্ট বক্সত কমেন্ট করে জানাব কারণ না পাহৰিব আর একদম ডান্সৰ ভিডিও মাগ বিহুত আপোনালোকৰ পুৰা নাচিবৰ কাৰণে পুৰা হাজু হৈ থাকক আর ডান্স কিনে আমাৰ কৰি কৰিছে ইয়া দীপশিকা অধিকারে তাই কোরিওগ্রাফি করেছে ডান্স কিনে তাকে আপনাদের তাকে আশীর্বাদ করক বহুত বহুত যেন আগবাড়ি যাও বহুত দূর লাগে তাকে সকলে শুভকামনা নিব যাতে হারও আগলে আগুয়া যাব পারে।